Welcome back to my YouTube channel. More channel আপোনালোক আটাইকে আকৌ এবাৰ অন্য এটা নতুন ভিডিঅ'লৈ স্বাগতম জনাইছো। আশা কৰোঁ আপোনালোক সকলো ভালে আছে। বৰ্তমান ময়ো ভালে আছো। এতিয়া দুপৰীয়া 1:30 বাজিছে। ভিডিঅ'টো আৰম্ভ কৰিছো। দেখাই থাকিম কি কেনেকৈ কৰি থাকো। এতিয়া সময়বোৰ কেনেকৈ পাৰ কৰোঁ আপোনালোকক দেখাই থাকিম। আপোনালোকে ভিডিঅ'টো চাই থাকিব আৰু ভিডিঅ'টো যদি আপোনালোকে ভাল পায় তেন্তে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু আপুনি যদি মোৰ চেনেলটো নতুনকৈ আহিছে তেন্তে প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো অল কৰি দিব। তেতিয়াহে মই আহিবলগীয়া নতুন ভিডিঅ' নটিফিকেশ্যন আপোনালোকে আগতীয়াকৈ পাই থাকিব। এতিয়া আজি মই বনাবলৈ লৈছোঁ পায়স। পায়স বনাবলৈ মই বৰা চাউল ল'ম। বৰা চাউলৰ পায়স বনাম। এতিয়া তেন্তে বেছি দেৰি নকৰোঁ। বেছি যদি কৈয়ে থাকোঁ আপোনালোকে ভিডিঅ'টো চাবলৈ মনেই নাযাব। সেইকাৰণে ব'লক পাকঘৰলৈ যাওঁ। মই কেনেকৈ পায়স বনাওঁ আপোনালোকক দেখাওঁগৈ। পায়স বনাবলৈ মই গেছটো অন কৰি এটা কেৰাহীত 1 লিটাৰ গাখীৰ দি গেছটো মিডিয়াম ফ্লেমত ৰাখি গাখীৰখিনি উতল আহিবলৈ দিছোঁ। এতিয়া মই ইয়াত সৰু চামুচেৰে এচামুচ ঘি দি দিছোঁ। ইয়াত মই অন্নপূৰ্ণা ঘিটো ব্যৱহাৰ কৰিছোঁ। চাউল দিয়াৰ আগতে ঘি দিলে কেৰাহীৰ তলত লাগি নধৰে, সেইবাবে মই আগতীয়াকৈ দিছোঁ। এতিয়া মই গাখীৰখিনি এনেদৰে ভালদৰে লৰাই উতলিবলৈ দিম। পায়স বনাবলৈ মই 1 লিটাৰ গাখীৰৰ বাবে আধা কাপ বৰা চাউল লৈছোঁ। মই চাউলখিনি আগতীয়াকৈ 4-5 ঘণ্টামান পানীত তিয়াই ৰাখিছিলোঁ। এতিয়া এইখিনি ভালদৰে টুকি লৈ এতিয়া মই ইয়াত দি দিছোঁ। এতিয়া মই এইখিনি ঘনকৈ এনেদৰে লৰাই 15 পৰা 20 মিনিটলৈকে সিজাই থাকিম। আৰু চাউলখিনি সম্পূৰ্ণ ভালদৰে সিজাৰ পিছতহে মই ইয়াত বাকী যিবিলাক বস্তু দিবলগীয়া আছে সেইবিলাক দিম। প্ৰায় 20 মিনিটৰ পিছত এয়া চাওক আমাৰ পায়সখিনি অলমষ্ট 90% সিজি গ'ল। এতিয়া মই ইয়াত ইলাচি দুটা থেঠেলিয়াই লৈ দি দিছোঁ। এতিয়া এইখিনি পুনৰ মই ভালদৰে লৰাই আৰু 3 মিনিটমান সিজাই থাকিম। এতিয়া মই এয়া এনেদৰে চাউলখিনি ভালকৈ সিজিছে নাই চাই লওঁ। এয়া আমাৰ চাউল সম্পূৰ্ণ সিজি গৈছে। এতিয়া মই ইয়াত চাহ খোৱা সৰু কাপৰ জোখাৰে 1 কাপ চেনি দি দিছোঁ। এইখিনি এতিয়া ভালদৰে লৰাই ল'ম। এতিয়া মই ইয়াত ড্ৰাই ফ্ৰুটখিনি যিখিনি কাটি লৈছিলোঁ এইখিনি সৰুকৈ মই কাজু কেইটামান কাটি লৈছোঁ আৰু কাজু ডাঙৰকৈও ৰাখিছোঁ। এইখিনি এতিয়া খিচমিচ আৰু আলমণ্ডখিনি মই পিছত দিম। এইখিনি এতিয়া দি মই আকৌ 5 মিনিটমান এইখিনি সিজাই ল'ম। এয়া আমাৰ পায়স এতিয়া সম্পূৰ্ণ ৰেডি হৈ গৈছে। এতিয়া মই ইয়াত সৰুকৈ কাটি লৈছিলোঁ আলমণ্ড কেইটামান। এইখিনি এতিয়া ওপৰতে ছটিয়াই দি অকণমান ঠাণ্ডা হ'বলৈ দিওঁ। তাৰপিছত আমি পৰিৱেশন কৰিম।
মোৰ পায়স বনাই মেলি আজৰি এতিয়া পায়সৰ জুতি লোৱাহে কথা এতিয়া পায়সৰ জুতি লওঁ তাৰপিছত আপোনালোকক দেৰিকৈ লগাই আছোঁ আহি গ'লোঁ এতিয়া পায়স খাই লৈ আজৰি হৈ কাম কেইটামান আছিলে কৰি ল'লোঁ এতিয়া আকৌ কাম নাইকিয়া নহয় আছে বাৰু কৰিম আপোনালোকক দেখাই থাকিম এতিয়া আচলতে মই কি কাম কৰোঁ সেইটো আচলতে বহুত জৰুৰী হয় আপোনালোকক জনাবলৈ মন গৈছে নাই যা আচলতে জনাই দিওঁ ইউটিউবৰ পৰা মই একো নাপালোঁ মইনো মোৰ হাত খৰচ কেনেকৈ ওলাওঁ এনেকৈ কম ৰ'ব এতিয়া মই কাপোৰ চিলাবলৈ লৈছোঁ এইকেইটা কালি অলপ কৰিলোঁ আগফালৰ কামকেইটা এইকেইটা আগফালৰ কামকেইটা কৰি হ'ল এতিয়া বাকীখিনি কাম আছে কৰিবলৈ বাকীকেইটা কৰি লওঁ এতিয়া আচলতে ইউটিউবৰ পৰা আজিলৈকে একো পোৱা নাই যদি এইবিলাক কৰিয়ে নিজৰ হাত খৰচ উলিয়াই থাকোঁ আৰু এতিয়া মই ভাবিছোঁ ভিডিঅ'টো কাপোৰ চিলোৱাৰ আগতে শেষ কৰি লওঁ কাৰণ এতিয়া 3টা বাজিলে কাপোৰ চিলাওঁতে মোৰ আন্ধাৰে হ'ব আকৌ ভিডিঅ'টো পিছত শেষ কৰিবলৈ থোৱাতকৈ এতিয়া বোলো শেষ কৰি লওঁ যদি আপোনালোকে ভিডিঅ'টো ভাল পাইছে তেন্তে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব কাষতে থকা বেল আইকনটো টিপি অল কৰি দিব তেতিয়াহে মোৰ আহিবলগীয়া নতুন ভিডিঅ' নটিফিকেশ্যন আপোনালোকে আগতীয়াকৈ পাই থাকিব বাই বাই